Hello and hi friends, কি খবৰ সকলোৰে আশা কৰিছো সকলো ভালে আছে Welcome to Travel Stories with Assamese couple So আজিৰ এই ভিডিওটো হৈছে যে কবিৰ জন্ম হোৱাৰ খুচিতে মানে ফুৰ্তিতে আমি অহা কাইলে মাছ বিলাম friends and family ঘৰে ঘৰে and লগত জলাবতা নিমখ দিম সো আজিৰ এই এপিসোডটো আপোনালোকে থাম্বনেইলটো চাই পেলাই গম পায়ে গৈছে যে আমি জলাবতাৰ ৰেচিপিটো শেয়াৰ কৰিম মই ইউটিউবত একচুয়ালি সাৰ্চ কৰিছিলো তেনেকে ইমান ভালকে মই ৰেচিপি শেয়াৰ কৰা কাকো তেনেকে দেখা নাই সো মই ভাবিলো যে মই অলপ ভালকে যেনেকে বনাই মোৰ ঘৰত হেনেকে মই ৰেচিপিটো শেয়াৰ কৰো সকলোৰে লগত সো আহক এতিয়া জয়েন কৰক মোৰ লগত ৰেচিপিটো বনোৱাত So এয়া ইনগ্ৰেডিয়েন্টস বোৰ ৰেডি কৰা হৈছে এয়া দুধ কচু আনা হৈছে এন্ড আমাৰ বাইদৈ কাটি আছে এইটো কচু বজাৰত সাধাৰণতে মানে দেওবাৰে বেছি ওলাই এন্ড এয়া আদা ৰেডি কৰা হৈছে সৰু সৰুকে কাটি পেলাই এন্ড কিচেনত এখিনি প্ৰিপেয়াৰ কৰা হৈ আছে এয়া মা আৰু বাইদৈ ইনগ্ৰেডিয়েন্টস খিনি যোগাৰ কৰিবলৈ ধৰিছে এণ্ড এয়া আইতাক কামত লাগি গৈছে মিক্সাৰত যোনখিনি ইনগ্ৰেডিয়েণ্টছ মিক্সিত মাৰিব লাগে সেইখিনি কৰা আৰম্ভ কৰি দিছে এণ্ড মায়ে প্ৰথমে আদাটো মিক্সাৰত গ্ৰাইণ্ড কৰি লৈছে গ্ৰাইণ্ড কৰি ল'লে একচুৱেলি বস্তুটো মিহি হয় ধুনীয়া হয় চ' আপোনালোকেও যদি এনেকৈ আমাৰ মেথডটোত বা আমি বনোৱা ভিডিঅ'টো চাই আছে তেতিয়াহ'লে সেনেকৈ মিক্সিত মাৰি ল'লে আপোনালোকৰ সুবিধা হ'ব নেক্সট কচুটো মিক্সাৰত দিছে এণ্ড তাৰে পিছত আমি অলপমান বেহৰ দিছোঁ কলা বেহৰ আৰু বগা বেহৰ দুইটাই দিছোঁ তো সেইকেইটা দিলেও অলপমান সোৱাদটো বেলেগ হয় দেন গোটেইখিনি গ্ৰাইণ্ডেড যোনখিনি কৰিলোঁ আমি আদা কচু এণ্ড বেহৰ গোটেইখিনি আমি একেলগে মিলাই দিছোঁ মিলাই পেলাই আগতে বাউল এটাত দি লৈছোঁ এণ্ড এইখিনি হৈছে মছলা যোনখিনি আমি ইউজ কৰিম সেই মিক্সাৰখিনিত দিবৰ কাৰণে চ' সেইটো আমি যেতিয়া এটা এটাকৈ দিম তেতিয়া আপোনালোকে দেখা পাব মই এবাৰ তেতিয়া কৈ দিম ইয়াতে পাচিটোত গোটেইখিনি অলমষ্ট থৈ দিয়া আছে কোনখিনি মছলা লাগে তো তাৰে পিছত এতিয়া আমি যোনখিনি মিক্সাৰ ওলাইছিলোঁ মানে গ্ৰাইণ্ডেড ইনগ্ৰেডিয়েণ্টছ যোনখিনি ওলাইছিলোঁ সেইখিনি আমি ধুনীয়াকৈ বঢ়িয়াকৈ মিক্স কৰি ল'ম একদম ভালকৈ মিক্স হ'ব লাগিব আপোনালোকে এইটো বস্তু ধ্যানত ৰাখিব যাতে আদা মিক্স কৰাৰ চান্স থাকি নাযায় বিকজ সেইটো তেতিয়া খাবলৈ বৰ এটা ভাল নালাগিব একদম মিহি হ'ব লাগে বস্তুটো চাটনি বেচিকলি চাটনিয়ে হয় বস্তুটো তো মানে ধুনীয়া মিহি হ'লে ভাল হয় সেইকাৰণে আদাৰ চান্স যাতে থাকি নাযায় সেইটো আপোনালোকে ডেফিনেটলি চাব তো এতিয়া আমি মছলা দিম এটা এটাকে তো এয়া দাদাজনে মছলা ওলাইছে প্ৰথম আমি মছলা এয়া খুলিছোঁ এয়া দাদাজন যোনে বস্তুটো বনাইছে এয়া দাদা আমাৰ ঘৰত প্ৰায়ে আহি থাকে এণ্ড বিশেষকৈ খানা বনোৱাত ভালেখিনি হেল্প কৰে বিকজ দাদাই বহুত জানে খানা বনাব এণ্ড জলাবতাটোও সেইকাৰণে বনাওঁতে আমি দাদাক মাতিলোঁ বিকজ তেখেতে ধুনীয়াকৈ বনাব জানে এণ্ড এয়া প্ৰথমে দিছে জিৰা পাউডাৰ তো আমি অলদ' দুই পেকেট আনিছোঁ কিন্তু মানে দুই পেকেট চাগে প্ৰথমেই দি নিদিওঁ কাৰণ আমি টেষ্ট কৰি চাব লাগিব যদি পৰিমাণটো ঠিকে আছে তেতিয়াহ'লে দুই পেকেট দিয়াৰ প্ৰয়োজন নাই গতিকে প্ৰথমে দিছে জিৰা পাউডাৰটো দি উঠাৰ পিছত দিছে এয়া হৈছে ধনিয়া পাউডাৰ চ' মেইন হৈছে আপোনালোকৰ মছলাখিনিৰ পৰিমাণটো যদি ভালেকৈ হয় মানে ভাল ধুনীয়াকৈ হয় তেতিয়া খাবলৈ সোৱাদো সিমানে ধুনীয়া হয় তাৰে পিছত নেক্সট এয়া আমি কাশ্মীৰী দিম কাশ্মীৰী বহুত নিদিব কাশ্মীৰী আৰু জলকীয়া গুড়ি দুইটাই দিলে একচুৱেলি অলপ টেষ্ট ভাল লাগে চ' দুইটাই আপোনালোকক যিমানখিনি লাগে সিমানখিনি টেষ্ট হিচাপেহে দিব মিলাই পেলাই এণ্ড তাৰে পিছত ৰেড চিলি পাউডাৰ দিম বিকজ যেনেকৈ মই ইয়াৰে আগত ক'লোঁ যে কাশ্মীৰী আৰু ৰেড চিলি পাউডাৰ দুইটাই দিয়া নেচেচাৰী হয় টেষ্টৰ কাৰণে চ' বহুত বেছি নিদিব দুইটা সমানে মিলাই পেলাই দিলে বেছি ভাল হয় এণ্ড ৰেড চিলি পাউডাৰ দিয়াৰ লগে লগে ৰেকমেণ্ডেড যে পাৰিলে হাতত পলিথিন এটা পিন্ধি ল'ব যাতে মানে জ্বলাটো হাতত ডাইৰেক্ট নালাগে আৰু নহ'লে হাতত মিঠাতেলো সানি ল'ব পাৰে সেইটো আপোনালোকৰ চইচ আপোনালোকে কেনেকৈ বস্তুটো মিলাব খোজে তো আমাৰ দাদাজনে কিন্তু হাতত পলিথিন বান্ধি ল'লে কাশ্মীৰী পাউডাৰ আৰু ৰেড চিলি পাউডাৰ দিয়াৰ পিছত এতিয়া আমি অলপমান দিছোঁ জালুকটো কিন্তু আমি ডাঙৰ পেকেটৰ এক পেকেট দিয়া নাই এনেকুৱা সৰু সৰু 10 টকীয়া পেকেটৰ আমি 2 পেকেট দিছোঁ
তো সেইটো পৰিমাণটো আপোনালোকে চাই ল'ব কি হিচাপত দিব খোজে পিছলৈ যদি আৰু দিব খোজে টেষ্টৰ কাৰণে তেতিয়াহ'লে আৰু দিব পাৰে সেইটো আপোনালোকৰ চইচ হয় নিমখটোতো দিবই লাগিব সেইটো নিদিলে নহ'বই এণ্ড তাৰে পিছত মই আনিব গ'লোঁ মিঠাতেলটোও একচুৱেলি বহুত ইম্পৰ্টেণ্ট ইনগ্ৰিডিয়েণ্ট হয় তো মিঠাতেলটোও আপোনালোকে চাই ল'ব যদি আপোনালোকে জলাবটাটো ট্ৰাই কৰিব খুজিছে তেতিয়াহ'লে বহুত নিদিব আৰু যদি অলপমান ধুনীয়া জুচি টাইপ কৰিব খুজিছে তেতিয়াহ'লে এটা ধুনীয়া হিচাপত ভালকৈ মিঠাতেলখিনি সেইটো পৰিমাণৰ দিলে হ'ল এতিয়া আহিল টেষ্টিং কৰা টাইম চ' মই এতিয়া টেষ্ট কৰি পেলাই ক'ম কেনেকুৱা লাগিছে মছলাখিনিতো ঠিকে আছে মছলা নালাগে জিৰা ধুনীয়া টেষ্ট আহিছে নিমখটো ধৰিব পৰা নাই চাওঁ আৰু অলপ তৌ খাইছাচোন মই পটককৈ ধৰিব নোৱাৰোঁ তিনিটাত লাগিব হিচাপততো ঠিকে আছে চ' যিহেতু মই ডিক্লেয়াৰ কৰিয়ে দিলোঁ যে টেষ্টটো ধুনীয়া হৈছে এণ্ড ভালে পৰিমাণত জলাবটাটো বনিছে এণ্ড জিৰা ধনিয়াৰ ফ্লেভাৰ ভালকৈ আহিছে নিমখো ভালে হৈছে চ' এতিয়া আমি লাগি গ'লোঁ পেকিঙত এণ্ড পেকিং কৰি পেলাই এই বস্তুখিনি যাব কালি মাছৰ লগত এণ্ড ঘৰৰ ফ্ৰেণ্ডছ এণ্ড ফেমিলি গোটেইখিনিকে সকলোকে দিবলৈ জলাবটাৰ পেকেটছ ৰেডি হৈ গ'ল চ' ৰেচিপিটো চাই ৰাইজসকল আপোনালোকৰ কেনেকুৱা লাগিল মোক কমেণ্ট ছেকশ্যনত ডেফিনেটলি জনাব যিহেতু মই নিজে ইউটিউবত বেছি ৰেচিপি পোৱা নাছিলোঁ সেইকাৰণে মই এটা ভাবিলোঁ যে ময়ে এটা ভালকৈ ভিডিঅ' বনাওঁ ৰেচিপিটোত এণ্ড আই হোপ আপোনালোকে ভালকৈ বুজি পাইছে এণ্ড ভিডিঅ'টো চাই ভাল পাইছে এইটো একচুৱেলি মোক মোৰ ডাঙৰ পেহীয়ে শিকাইছে চ' ইউজুৱেলিটো ডাঙৰ পেহীয়ে বনায় বাট এইবাৰ ডাঙৰ পেহী কিবা কিবি পৰিস্থিতিৰ কাৰণে বনাব পৰা নাছিলে সেইকাৰণে মোক ৰেচিপিটো কৈ দিছে এণ্ড মই চেষ্টা কৰিছোঁ যেন মই ডাঙৰ পেহীৰ নিচিনা বনাব পাৰোঁ বাট নাজানো খাবলৈ কেনেকুৱা হৈছে মোৰ হিচাপততো ঠিকে আছে আপোনালোকে গমেই পালে তো আই হোপ যে আপোনালোকে যদি ট্ৰাই কৰে তেতিয়াহ'লে আই হোপ আপোনালোকৰ সোৱাদটো ভাল হয় তো লাইক শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব ভিডিঅ'টো যদি ভাল পাইছে এণ্ড ডেফিনেটলি কমেণ্টত জনাব যে আপোনালোকে কেনেকুৱা পাইছে ভিডিঅ'টো